আজি ভগবান শ্রীকৃষ্ণৰ জন্মাষ্টমী। ৰাজ্যজুৰি উলহ মালহেৰে পালন কৰা হৈছে জন্মাষ্টমী। শ্রীকৃষ্ণৰ জন্মোৎসৱ উপলক্ষে চৌদিশে উখল মাখল পৰিৱেশ। কৃষ্ণ বন্দনাৰে মুখৰিত ৰাজ্যৰ আকাশ বতাহ। পুৱাৰে পৰা সত্ৰ নামঘৰ মন্দিৰ আদি নাম প্ৰসংগ। ভক্তিৰসত ভুৰ গৈছে সমগ্ৰ ৰাজ্য। ব্যতিক্ৰম নহয় গোলাঘাটৰ ঐতিহ্যমণ্ডিত আঠখিলীয়া নামঘৰো। জন্মাষ্টমী উপলক্ষে অগণন লোকৰ সমাগম আঠখিলীয়া নামঘৰলৈ। আজি আঠখিলীয়া নামঘৰত যি শ্ৰীকৃষ্ণ জন্মাষ্টমী তিথি উপলক্ষে বিভিন্ন প্ৰান্তৰ পৰা যিসকল ভক্তপ্ৰাণসকল আহি উপস্থিত হৈছেহি, হাজাৰ হাজাৰ লোক, সকলোৱে মানে এই দৃশ্য দেখি ভাল পাইছে। সকলোৱে মানে মনত এটা সন্তোষ পাইছে যে হয় আজি আঠখিলীয়া নামঘৰত প্ৰকৃততে শ্ৰীকৃষ্ণৰ আৱিৰ্ভাৱ হৈছে। সকলোৱে মানে ভাল লাগিছে। জন্মাষ্টমী উপলক্ষে গহপুৰৰ বিভিন্ন প্ৰান্তৰ নামঘৰসমূহতো বিৰাজ কৰিছে আধ্যাত্মিক পৰিৱেশে। বালিজান বিলটিয়াতো দিনজোৰা কাৰ্যসূচীৰে উদযাপন ভগৱান শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। তীৰ্থনগৰী হাজোত জন্মাষ্টমী মহা আয়োজন। ৰামদিয়াত এদিনীয়া কাৰ্যসূচীৰে উদযাপন শ্ৰীকৃষ্ণৰ জন্মাষ্টমী। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কৰুণাকান্ত কলিতা শাখাৰ উদ্যোগত ৰামদিয়া নামপাৰাত জন্মাষ্টমী উপলক্ষে পুৱাৰ ভাগত ভাগৱত ভ্ৰমণ আৰু তাৰ পাছতে উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা। বটদ্ৰৱাৰ কৰচুং সত্ৰতো জন্মাষ্টমী উপলক্ষে উখল মাখল পৰিৱেশ। জন্মাষ্টমী উপলক্ষে ভক্তপ্ৰাণ লোকে ভক্তি অঞ্জলি প্ৰদান কৰে সত্ৰত। মহানগৰীৰ লখৰাৰ দামোদৰ নগৰত থকা দামোদৰ নামঘৰতো জন্মাষ্টমী পালন। আয়তীসকলৰ নামেৰে মুখৰিত নামঘৰৰ চৌপাশ। খৰভোগাৰ মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোসাঁই থানতো শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন। উৎকট গৰমকো নেওচি প্ৰায় 25,000 ভক্তৰ সমাগম। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।